নতুন শিক্ষানীতিৰ আধাৰত অনুষ্ঠিত হ'ব 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা। ফেব্ৰুৱাৰী 24 আৰু 25 তাৰিখত ব্যৱহাৰিক পৰীক্ষা, মাৰ্চৰ 3 তাৰিখৰ পৰা মূল পৰীক্ষা। নতুন শিক্ষানীতিৰ আধাৰত 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সম্পূৰ্ণভাৱে সাজু অসম মাধ্যমিক শিক্ষা সংঘত। 4 বিষয়ত 100 নম্বৰৰ প্ৰশ্নকাকতৰ 50% প্ৰশ্ন হ'ব 1 নম্বৰৰ। গণিত, ইংৰাজী, বিজ্ঞান, সমাজ বিজ্ঞানত 50% 1 নম্বৰৰ প্ৰশ্ন থাকিব। ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আৰ্হিত সলনি হ'ল সেৱা অধীনৰ পৰীক্ষাৰ প্ৰশ্নৰ আৰ্হি। 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত 100 নম্বৰৰ এটা বিষয়ত 45% থিয়ৰী আৰু 45% অবজেক্টিভ প্ৰশ্ন থাকিব। ইণ্টাৰনেল এছেছমেণ্টত থাকিব 10 নম্বৰৰ প্ৰশ্ন। গণিত পৰীক্ষাত মূল উত্তৰ বহীৰ সোঁফালে থাকিব পৰীক্ষাৰ্থীয়ে উত্তৰ কৰিব পৰা খালী ঠাই। 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সম্পূৰ্ণভাৱে সাজু অসম মাধ্যমিক শিক্ষা সংঘত চমুকৈ সেৱা। হাইস্কুল শিক্ষান্ত পৰীক্ষা হ'ব, তাত কোৰ ছাবজেক্ট 4টা, ইংলিছ, জেনেৰেল মেথমেটিক্স, জেনেৰেল ছায়েন্স আৰু ছ'চিয়েল ছায়েন্স, এই 4টা ছাবজেক্টত কুৱেশ্যন পেপাৰ সালসলনি হৈছে। কুৱেশ্যন পেপাৰ সালসলনি মানে 50% অবজেক্টিভ থাকিব আৰু 50% ডেস্ক্ৰিপটিভ থাকিব। তাৰ সমান্তৰালভাৱে আমি কৰিছোঁ কি, বহীবিলাকো চেঞ্জ হ'ব, মানে অবজেক্টিভৰ কাৰণে এখন বেলেগ বহী হ'ব, ডেস্ক্ৰিপটিভৰ কাৰণে এখন বেলেগ বহী। এখন জাননী যোগে নতুন আৰ্হিত অনুষ্ঠিত হ'বলগীয়া 9ম আৰু 10ম শ্ৰেণীৰ প্ৰশ্নকাকতৰ আৰ্হি মুকলি কৰিছে সেৱাই। বিপৰীতে অসমীয়া আৰু ঐচ্ছিক বিষয়ৰ প্ৰশ্নকাকতত বাহাল থাকিব পূৰ্বৰ নিয়ম। উল্লেখযোগ্য যে ডিচেম্বৰত অসম মাধ্যমিক শিক্ষা সংসদে 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ সময়সূচী ঘোষণা কৰিছিল। ফেব্ৰুৱাৰী 24 আৰু 25 তাৰিখৰ পৰা ব্যৱহাৰিক পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। আনহাতে 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ মূল পৰীক্ষা অনুষ্ঠিত হ'ব মাৰ্চৰ 3 মাৰ্চৰ পৰা। 912টা পৰীক্ষা কেন্দ্ৰ হ'ব। আৰু এইবাৰ এটা ইণ্টাৰেষ্টিং হৈছে কি, প্ৰেক্টিকেল এক্সামটো আমাৰ 24 আৰু 25 ফেব্ৰুৱাৰীত হ'ব। এইবাৰ হাইষ্ট নাম্বাৰ অফ কেণ্ডিডেটছ ইন প্ৰেক্টিকেল 61,000 কেণ্ডিডেট এ পি হ'ব, 712 712। 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত আহিব লগা অবজেক্টিভ প্ৰশ্নৰ উত্তৰ কৰিবলৈ পৰীক্ষাৰ্থীসকলক 2টা উত্তৰ বহী দিয়া হ'ব। পৰীক্ষা আৰম্ভৰ পূৰ্বে 8:45 বজাত 8টা পেজৰ অবজেক্টিভ উত্তৰ বহী পৰীক্ষাৰ্থীসকলক দিয়া হ'ব। 9:45 বজাত 16টা পেজৰ বৰ্ণনামূলক প্ৰশ্নৰ বাবে উত্তৰ বহী শিক্ষাৰ্থীসকলক দিয়া হ'ব। 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত 2টাকৈ উত্তৰ বহী প্ৰথমবাৰৰ বাবে দিয়া হ'ব। ইংৰাজী, বিজ্ঞান, সমাজ বিজ্ঞানৰ উত্তৰ বাকী কেইখন ৰুলিং দিয়া হ'ব। সেইখন 8 পেজৰ হ'ব, 8 পেজৰ বহি হ'ব আৰু এখন স্পেচিয়েলি ডিজাইন কৰা হৈছে, তাত স্পেচিফিক প্লেচত ষ্টুডেণ্টে আনচাৰটো লিখিব লাগিব। এই বহীখন আজি মিজিলেটৰে 8:45 মৰ্ণিঙতে দি দিব। তাৰপাছত এঘণ্টাৰ শেষ হোৱাৰ আগতে 9:45 ছেকেণ্ড বহীখন দি দিব, ডেস্ক্ৰিপটিভ টাইপৰ যিখন বহী, সেইখন 16 পেজৰ বহী। মেথছৰ কাৰণে প্লেইন থাকিব, গ্ৰাফ থাকিব, বাকী ইংলিছ, জেনেৰেল ছায়েন্স আৰু ছ'চিয়েল ছায়েন্সৰ কাৰণে ৰুলিং থাকিব। 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা নতুন পদ্ধতিৰে অনুষ্ঠিত কৰিবলৈ ইতিমধ্যে প্ৰশিক্ষণ আৰম্ভ কৰিছে অসম মাধ্যমিক শিক্ষা সংঘত চমুকৈ সেৱাই। 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত 4টাকৈ বিষয়ত অবজেক্টিভ প্ৰশ্ন দিয়া হৈছে। পৰ্যায়ক্ৰমে বাকীকেইটা বিষয়তো অবজেক্টিভ ধৰণৰ প্ৰশ্ন দিয়া হ'ব বুলি মন্তব্য কৰে সেৱাৰ অধ্যক্ষই। 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সম্পূৰ্ণভাৱে সাজু হৈ আছে অসম মাধ্যমিক শিক্ষা সংঘত চমুকৈ সেৱা। 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব 3 মাৰ্চৰ পৰা। ব্যৱহাৰিক পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব 24 আৰু 25 ফেব্ৰুৱাৰীত। ৰাজ্যৰ মুঠ 912টা কেন্দ্ৰত অনুষ্ঠিত হ'ব এইবাৰৰ মেট্ৰিক পৰীক্ষা। মেট্ৰিক পৰীক্ষাত এইবাৰ 4,23,000 পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব। ৰাজ্যত 712টা কেন্দ্ৰত 61,000 পৰীক্ষাৰ্থীসকল অৱতীৰ্ণ হ'ব প্ৰেক্টিকেল পৰীক্ষাত, অৰ্থাৎ ব্যৱহাৰিক পৰীক্ষাত 19টা বিষয়ত 61,000 পৰীক্ষাৰ্থীসকল অৱতীৰ্ণ হ'ব।